আসলে রক্ষকে যেতিয়া ভক্ষক হয় তার পাছত আৰু আমি সর্বসাধারণ জনসাধারণে কিবা ইয়াত মাত মাতার কোনো অধিকার নাই বলি মই ভাবো ড্রাগসৰ বিৰুদ্ধে জি তেওঁলোকে বিখয়াবিলাক নিযুক্তি কৰিছে নগাঁওত সেইবিলাক নিজে ড্রাগসৰ লগত জড়িত হৈ ঘুষ খাই পলে ড্রাগসৰ বিৰুদ্ধে তেওঁলোক মানে নিউট্ৰেল বহি থকা আমি দেখিবলৈ পাইছো কোনো ইয়াত সৰু যিবিলাক ড্রাগসৰ লগত জড়িত এজেন্টবিলাক তেওঁলোকক ধৰি পেলাই ইয়াতে আমি সামৰিলে নহব ইয়াত ড্রাগসৰ মেইন ঘাটিবিলাক আমি উৎখাত কৰিব লাগিব নগাঁও আৰক্ষী চকী কিছুমানত আছে যোনবিলাক বিষয়াক কেইদিনমান আগতে সাসপেন্ড কৰিবলগীয়া হৈছিলে তেওঁলোকৰ দুৰ্নীতিগ্ৰস্ত স্বভাৱৰ কাৰণে আৰু ড্ৰাগছৰ বিৰুদ্ধে আমি নগাঁও জিলা এনএছএ প্ৰতিদিনে আমি মাত মাতি আহিছোঁ সজাগতামূলক সভা পাতিছোঁ আমি ৰানিং এৱাৰনেছ কেম্প পাতিছোঁ কিন্তু তাৰ পাছতো কিন্তু আমি নগাঁও জিলা আৰক্ষীৰ পৰা সেই যি সঁহাৰি পাব লাগে সেই সঁহাৰি পোৱা নাই আৰু ইয়াৰ কাৰণে নগাঁও জিলা আৰক্ষী অধীক্ষকগৰাকীক অনুৰোধ জনাইছোঁ যে অনতি পলমে নগাঁৱত ড্ৰাগছৰ বিৰুদ্ধে সজাগতামূলক তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰক আৰু লগতে বিহিত ব্যৱস্থা কৰক ড্ৰাগছৰ মেইন ঘাটিবোৰৰ বিৰুদ্ধে কাৰণ চাওক আজি নগাঁও আৰক্ষীৰ যি ৰামায়ণ আৰু মহাভাৰতৰ আমি কাহিনীবিলাক দেখি আহিছোঁ দিনক দিনে এইবিলাক বৃদ্ধি পাইছে আৰু এইবিলাক অত্যন্ত লজ্জাজনক কথা আজি ড্ৰাগছৰ বিৰুদ্ধে যি তেওঁলোকৰ ব্যৱস্থা ল'ব লাগিছিলে তেওঁলোকৰ তাত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বৰঞ্চ তেওঁলোকৰ যি ড্ৰাগছৰ বিৰুদ্ধে যি তেওঁলোকে বিষয়াবিলাক নিযুক্তি কৰিছে নগাঁৱত সেইবিলাক নিজে ড্ৰাগছৰ লগত জড়িত হৈ ঘোষ খাই পেলাই ড্ৰাগছৰ বিৰুদ্ধে তেওঁলোক মানে নিউট্ৰেল বহি থকা আমি দেখিবলৈ পাইছোঁ আজিৰ দিনত এনেকুৱা কিছুমান বিষয়া নগাঁও জিলাত মানে নগাঁও আৰক্ষী চকী কিছুমানত আছে যোনবিলাক বিষয়াক কেইদিনমান আগতে সাসপেণ্ড কৰিবলগীয়া হৈছিলে তেওঁলোকৰ দুৰ্নীতিগ্ৰস্ত স্বভাৱৰ কাৰণে গতিকে এইটো লজ্জাজনক কথা আৰু ড্ৰাগছৰ বিৰুদ্ধে আমি নগাঁও জিলা এন এছ এ প্ৰতিদিনে আমি মাত মাতি আহিছোঁ সজাগতামূলক সভা পাতিছোঁ আমি ৰানিং এৱাৰনেছ কেম্প পাতিছোঁ কিন্তু তাৰ পাছতো কিন্তু আমি নগাঁও জিলা আৰক্ষীৰ পৰা সেই যি সঁহাৰি পাব লাগে সেই সঁহাৰি পোৱা নাই আৰু ইয়াৰ কাৰণে নগাঁও জিলা আৰক্ষী অধীক্ষকগৰাকীক অনুৰোধ জনাইছোঁ যে অনতি পলমে নগাঁৱত ড্ৰাগছৰ বিৰুদ্ধে সজাগতামূলক তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰক আৰু লগতে বিহিত ব্যৱস্থা কৰক ড্ৰাগছৰ মেইন ঘাটিবোৰৰ বিৰুদ্ধে কোনো ইয়াত সৰু যিবিলাক ড্ৰাগছৰ লগত জড়িত এজেণ্টবিলাক তেওঁলোকক ধৰি পেলাই ইয়াতে আমি সামৰিলে নহ'ব আমাৰ যি ব্যৱস্থা ইয়াত ড্ৰাগছৰ মেইন ঘাটিবিলাক আমি উৎখাত কৰিব লাগিব আৰু লগতে যি নগাঁৱত এতিয়া গৰু চোৰৰ ব্যৱস্থা যি এটা মানে চক্ৰ এটা বাঢ়িছে বৃদ্ধি পাইছে এইবিলাকৰ বিৰুদ্ধে আমি সজাগ হ'ব লাগিব আৰু ডকাইতৰ যি আমাৰ এতিয়া মানে যিটো হেৰি বাঢ়িছে নগাঁৱত সেইটোৰ বিৰুদ্ধে আমি সজাগ হ'ব লাগিব সজাগ হৈ কাম কৰিব লাগিব কাৰণ নগাঁও আৰক্ষীয়ে আমাৰ এই যি দুষ্ট চক্ৰ এই দুষ্ট চক্ৰবিলাকৰ বিৰুদ্ধে কোনো ধৰণৰ সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই আইনী বিহিত ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই তাৰ কাৰণে কিন্তু তেওঁলোকে লাজ পাব লাগে আৰু ইয়াৰ বিৰুদ্ধে উচিত কাম কৰিব লাগে তেওঁলোকে আচলতে ৰক্ষকে যেতিয়া ভক্ষক হয় তাৰ পাছত আৰু আমি সৰ্বসাধাৰণ জনসাধাৰণে কিবা ইয়াত মাত মাতাৰ কোনো অধিকাৰ নাই বুলি মই ভাবোঁ ড্ৰাগছৰ বিৰুদ্ধে যি তেওঁলোকে বিষয়াবিলাক নিযুক্তি কৰিছে নগাঁৱত সেইবিলাক নিজে ড্ৰাগছৰ লগত জড়িত হৈ ঘোষ খাই পেলাই ড্ৰাগছৰ বিৰুদ্ধে তেওঁলোক মানে নিউট্ৰেল বহি থকা আমি দেখিবলৈ পাইছোঁ কোনো ইয়াত সৰু যিবিলাক ড্ৰাগছৰ লগত জড়িত এজেণ্টবিলাক তেওঁলোকক ধৰি পেলাই ইয়াতে আমি সামৰিলে নহ'ব ইয়াত ড্ৰাগছৰ মেইন ঘাটিবিলাক আমি উৎখাত কৰিব লাগিব নগাঁও আৰক্ষী চকী কিছুমানত আছে যোনবিলাক বিষয়াক কেইদিনমান আগতে সাসপেণ্ড কৰিবলগীয়া হৈছিলে তেওঁলোকৰ দুৰ্নীতিগ্ৰস্ত স্বভাৱৰ কাৰণে আৰু ড্ৰাগছৰ বিৰুদ্ধে আমি নগাঁও জিলা এন এছ এ প্ৰতিদিনে আমি মাত মাতি আহিছোঁ সজাগতামূলক সভা পাতিছোঁ আমি ৰানিং এৱাৰনেছ কেম্প পাতিছোঁ কিন্তু তাৰ পাছতো কিন্তু আমি নগাঁও জিলা আৰক্ষীৰ পৰা সেই যি সঁহাৰি পাব লাগে সেই সঁহাৰি পোৱা নাই আৰু ইয়াৰ কাৰণে নগাঁও জিলা আৰক্ষী অধীক্ষকগৰাকীক অনুৰোধ জনাইছোঁ যে অনতি পলমে নগাঁৱত ড্ৰাগছৰ বিৰুদ্ধে সজাগতামূলক তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰক আৰু লগতে বিহিত ব্যৱস্থা কৰক ড্ৰাগছৰ মেইন ঘাটিবোৰৰ বিৰুদ্ধে কাৰণ চাওক আজি নগাঁও আৰক্ষীৰ যি ৰামায়ণ আৰু মহাভাৰতৰ আমি কাহিনীবিলাক দেখি আহিছোঁ দিনক দিনে এইবিলাক বৃদ্ধি পাইছে আৰু এইবিলাক অত্যন্ত লজ্জাজনক কথা আজি ড্ৰাগছৰ বিৰুদ্ধে যি তেওঁলোকৰ ব্যৱস্থা ল'ব লাগিছিলে তেওঁলোকৰ তাত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বৰঞ্চ তেওঁলোকৰ যি ড্ৰাগছৰ বিৰুদ্ধে যি তেওঁলোকে বিষয়াবিলাক নিযুক্তি কৰিছে নগাঁৱত সেইবিলাক নিজে ড্ৰাগছৰ লগত জড়িত হৈ ঘোষ খাই পেলাই ড্ৰাগছৰ বিৰুদ্ধে তেওঁলোক মানে নিউট্ৰেল বহি থকা আমি দেখিবলৈ পাইছোঁ আজিৰ দিনত এনেকুৱা কিছুমান বিষয়া নগাঁও জিলাত মানে নগাঁও আৰক্ষী চকী কিছুমানত আছে যোনবিলাক বিষয়াক কেইদিনমান আগতে সাসপেণ্ড কৰিবলগীয়া হৈছিলে তেওঁলোকৰ দুৰ্নীতিগ্ৰস্ত স্বভাৱৰ কাৰণে গতিকে এইটো লজ্জাজনক কথা আৰু ড্ৰাগছৰ বিৰুদ্ধে আমি নগাঁও জিলা এন এছ এ প্ৰতিদিনে আমি মাত মাতি আহিছোঁ সজাগতামূলক সভা পাতিছোঁ আমি ৰানিং এৱাৰনেছ কেম্প পাতিছোঁ কিন্তু তাৰ পাছতো কিন্তু আমি নগাঁও জিলা আৰক্ষীৰ পৰা সেই যি সঁহাৰি পাব লাগে সেই সঁহাৰি পোৱা নাই আৰু ইয়াৰ কাৰণে নগাঁও জিলা আৰক্ষী অধীক্ষকগৰাকীক অনুৰোধ জনাইছোঁ যে অনতি পলমে নগাঁৱত ড্ৰাগছৰ বিৰুদ্ধে সজাগতামূলক তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰক আৰু লগতে বিহিত ব্যৱস্থা কৰক ড্ৰাগছৰ মেইন ঘাটিবোৰৰ বিৰুদ্ধে কোনো ইয়াত সৰু যিবিলাক ড্ৰাগছৰ লগত জড়িত এজেণ্টবিলাক তেওঁলোকক ধৰি পেলাই ইয়াতে আমি সামৰিলে নহ'ব আমাৰ যি ব্যৱস্থা ইয়াত ড্ৰাগছৰ মেইন ঘাটিবিলাক আমি উৎখাত কৰিব লাগিব আৰু লগতে যি নগাঁৱত এতিয়া গৰু চোৰৰ ব্যৱস্থা যি এটা মানে চক্ৰ এটা বাঢ়িছে বৃদ্ধি পাইছে এইবিলাকৰ বিৰুদ্ধে আমি সজাগ হ'ব লাগিব আৰু ডকাইতৰ যি আমাৰ এতিয়া মানে যিটো হেৰি বাঢ়িছে নগাঁৱত সেইটোৰ বিৰুদ্ধে আমি সজাগ হ'ব লাগিব সজাগ হৈ কাম কৰিব লাগিব কাৰণ নগাঁও আৰক্ষীয়ে আমাৰ এই যি দুষ্ট চক্ৰ এই দুষ্ট চক্ৰবিলাকৰ বিৰুদ্ধে কোনো ধৰণৰ সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই আইনী বিহিত ব্যৱস্থা গ্ৰহণ কৰিব তাৰ কাৰণে কিন্তু তেওঁলোকে লাজ পাব লাগে আৰু ইয়াৰ বিৰুদ্ধে উচিত কাম কৰিব লাগে তেওঁলোকে জীৱন আধাৰ জল জল জীৱন
নির্মল জলর অধিকারী প্রতিজন ঘরে ঘরে বিশুদ্ধ খোয়া পানি পাব নিরাপদ প্রতিজন ঘরে ঘরে সুখর আগমন জীবন আধার জল জল জীবন।